sadu sokure asuti avatere khukula jakda aur name moi somku kopahi sadar aur khemeka asol khode mate au hit juna koke moi somku আপোনালোকৰ আশা কৰিছোঁ আপোনালোকে ভালে কুশলে আছে আৰু এতিয়া যিহেতু একদম ফেষ্টিভ ছিজন হৈ আছে চাৰিওপিনে পূৰা পূজা আৰু শ্বপিং আৰু শ্বপিং তো আমি যদিও বেংগলত আছোঁ বিৰাট মিছ কৰি আছোঁ গুৱাহাটীৰ পৰিৱেশটো কাৰণ গুৱাহাটীটো চাগে একদম পূজাৰ ভিৰ ভাৰ লাগি গৈছে বজাৰৰ তো আমি ইয়াত থাকিলেও কেনেকৈ পিছ পৰি যাওঁ সেয়েহে আজি আপোনাৰ শ্বপিং কৰিলোঁ ক'ত ক'ত গ'লোঁ সেইখিনি আপোনালোকে চাওক মই যে আপোনালোকক আগৰ ভিডিঅ' এটা দেখুৱাইছিলোঁ হাইৱে এটা তো সেই হাইৱেটো ক্ৰছ হ'বলৈ হ'লে একদম তলেদি আণ্ডাৰগ্ৰাউণ্ডেদি তেওঁলোকে ধুনীয়াকৈ বনাই দিছে নেশ্যনেল হাইৱে হয় তো নেশ্যনেল হাইৱেটো সাধাৰণতে পাৰ হ'বলৈ ভয় লাগে তো তেওঁলোকে ধুনীয়াকৈ এনেকৈ বনাই দিছে আমিতো তলেদি আহি আছোঁ মানে ইটো পাৰৰ পৰা সেইটো পাৰ ওলামগৈ আমি আমি যাম এতিয়া এলেং চলিত যাম সেইখন কিনিম যে ঠিক নহয় বাট এবাৰ চাই লওঁ কাৰণ এইখিনিত বহুত বেছি দোকান নাই তো এইকেইখন আছে এলেং চলি জকি গাইজ পূজাটো লাগিছে কিন্তু আপোনালোককো মই বহুত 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 বেছি মিছ কৰিছোঁ বিশেষকৈ আপুনি গুৱাহাটীখনক বহুতেই মিছ কৰিছোঁ গাইজ মই আপোনালোকক কৈছিলোঁ নহয় ইয়াত ঠাণ্ডা পৰিছে আৰু এয়া চাওক তাৰে এক্সাম্পল হয় বায়ে নিজে নাচায়ো ভালৰো ভাল টপকেইটা মোক দেখুৱাই আছে কিয় বাৰু দেখুৱাইছে এইটো এটা ছাছপেন্স হয় মানে ফাৰ্ষ্ট প্ৰায়ৰিটি মোক দি আছিলে বায়ে তাইও ল'ব পাৰোঁ কিন্তু কিবা ভাল দেখিলে আজি ফাৰ্ষ্টতে মোকে তাই দেখাই দি আছে যে এইটো লওক ট্ৰাই কৰিম এতিয়া এইটো এটা তিনি বছৰ আমি তাতে ভাল নালাগিলে মানে ভাল লাগিছিলে কিন্তু অকণমান টাইট হ'ল তো তেনেকৈতো ল'ব নোৱাৰি যিহেতু লোৱা যাবই আৰু আহিলোঁ ইয়াতে আৰু ইয়াতে মই আমাৰ যিবোৰ দাদা এজন লগ পালোঁ তো ভাবক ইয়াতে অসমীয়া মানুহ ঢেৰ আছে খৰি আছে তো মই এইটো আপোনালোকক ট্ৰাই কৰি দেখুৱাই আছোঁ চেম কালাৰ আৰু সেই পিছপিনে থকা দাদাজন যে দেখিছে অসমীয়া হয় ডিব্ৰুগড়ৰ হয় মানে য'তে যে অসমীয়া মানুহ লগ পাই আছোঁ বিৰাট ভাল লাগে সেই ফিলিংছটো আৰু বেলেগ হয় গাইজ মনটো অকণমান বেয়া হৈ আছে কিয় জানেনে ড্ৰেছকেইটা ইমান বেছি ভাল লাগিছিলে কিন্তু চাইজ মিলি অহা নাই এই যে বেছিকৈ খাওঁ খোৱাৰ ফল এইবিলাক বেছিকৈ খোৱাত খাওঁ কিন্তু যেতিয়া ভাল লগা ড্ৰেছ এটা চাইজত নিমিলে বৰ বেছি দুখ লাগে আৰু সেই চাইজ টাইজ মিলা নাই তাকে চাইজ কি লওঁ যি মিলে তাকে লৈ যাম আৰু সেই
I did a L size or top and look how I say J size Milia Hanai. To Jijon Dada, a homo that dies in Lokpalu, the Brugger, to head a dozen a homo carone and a homo who are carone, to head a special amount of word like he, to look at just mal, he said, to buy a pair of gay lady size or wood. Saidia, eight inta size or paisu. Guys, আমি এটা ট্রায়াল রুমত আছো আৰু আমি ডিসাইড কৰি পোৱা নাই যে কোনটো লম কোনটো নলম আটাই বহুত ভাল লাগিছে পানীৰ শেনৰ obviously ভাল Guys, আপোনালোকক বাৰু কোনটো ভাল লাগিছে কমেন্ট সেকশনত জনাব কোনটো টপ কলে ভাল হল হেতেন আমি বিচাৰ মতে টপ পাই গলো আৰু এইজন দাদা আপোনাৰ নামটো হেমন্ত সুতিয়া অসমৰ হয় তেও আমাৰ কাৰণে বহুত কষ্ট কৰিলে পুৰা সাইজৰ টপ উলাই দিছে আৰু ইখন আছে চন্দ্ৰপুৰ ন চন্দ্ৰপুৰ চন্দ্ৰপুৰত ভানুইশনৰ ইটো ব্ৰেণ্ডৰ দোকানখন ইয়াতে আছে যদি আপোনালোকে ইয়াতে হে আপোনালোকে ভিজিট কৰিব আৰু দাদা যদি আপোনালোকে হেল্প কৰি দিব চেনেল চেনেল কৰি আছো Aru, thanks to my mom, my amal dujoni ke give dile pujar give. Love you, ma, bohut bohut thanks. আমি গুৱাহাটীখন বিয়াত মিস কৰি আছো যেতিয়া পূজাৰ সিজন গুৱাহাটীত সাগে পুৰা সবে বজাৰ চজাৰ কৰি আছে একদম ধামধুম লাগিছে তো আমি নকি অফিচ পৰি যাও তো এই কাৰণে আমিও বেংগালুৰুত পূজাৰ শপিং কৰিলু কিন্তু আৰু এটা স্পেশাল ডিনৰ শপিংও লগতে কৰি লৈছো কি বিশেষ দিন হয় হেইটো এটো মই আপোনালোকক পিছৰ ভিডিঅট ৰিভিল কৰিম নহলে বা এইটো ভিডিঅ হেখতো মই কৈ দিম অব কম নহ কেতিয়া কম তো হেইটো এটা স্পেশাল দিন মোৰ কাৰণে কি স্পেশাল দিন এটো জানিবলৈ ভিডিঅটো চাই থাকিব আপোনালোকে আমি এতিয়া খাই লওঁ আৰু যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই দিয়া প্ৰতিটো ভিডিঅ'ৰ সৈতে আপোনালোকে ন'টিফাই হৈ থাকিব পাৰে বজাৰ চজাৰ কৰি মেলি আহি খাব লাগিছে আৰু এতিয়া খাবলৈ সোমাইছোঁ খাই লওঁ ডিনাৰটো আজি বাহিৰতে কৰি হোটেললৈকে যাম Thank you.
ভিডিও কইলো ভাল লাগিছে চিকেন টিক্কাটো আৰু আন পিস আছে খাইছে আমি পুৰা স্পাইসি কে দিবলৈ কৈছিল মই সুবিধা মিলে তেতিয়াহ'লে সেই স্পেচিয়েল দিনটো মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ ট্ৰাই কৰিম নিশ্চয় যিকোনো আজিকালি স্পেচিয়েল দিন আহিলে মই প্ৰথমতে ভাবোঁ যে মোৰ ইউটিউব পৰিয়ালটোৰ সৈতে শ্বেয়াৰ কৰিব লাগিব গতিকে সেইটোৱে কিন্তু এতিয়া সেই দিনটোৰ কাৰণে শ্বপিংখিনি কৰি ল'লোঁ তো আপোনালোকে চাই থাকিব ভিডিঅ'বিলাক বেল আইকনটো প্ৰেছ কৰিব যাতে নটিফাই হৈ থাকে But I can't